প্ৰকৃতিৰ অনুপম সেউজীয়া উপভোগ কৰিছেনে বাৰু? আহক, আমি অসমীয়াৰ দিহিং পাটকাইলৈ যাওঁ, প্ৰাণ ভৰি হেঁপাহ পলুৱাই উপভোগ কৰোঁ দিহিং পাটকাইৰ ঘন সেউজীয়া বনাঞ্চলৰ পশু পক্ষী আদি জীৱকুলৰ এক নান্দনিক পৰিৱেশ। প্ৰত্যুষৰ পৰা দিনান্তলৈ সুকোমল নিভাঁজ উশাহ নিশাহখন পাওঁ প্ৰকৃতিৰ সেউজীয়াৰ পৰাই। শান্তিৰে জীৱন যাপন কৰক, প্ৰকৃতিক জীয়াই ৰাখক। প্ৰকৃতি সেউজীয়া হৈ থাকিলেহে সুস্থ শৰীৰলৈ জি থাকিম আমিবোৰ। কি যে মনোমোহা পৰিৱেশ আমাৰ দিহিং পাটকাইৰ! পশু পক্ষী জীৱকুল বন্যহস্তীৰ অবাধ বিচৰণস্থলী এই দিহিং পাটকাই। ধ্বংসৰ গৰাহত নেপেল হ'ব বৰষাৰণ্যক, পলে পলে অনুভৱ কৰক এই বৰষাৰণ্যৰ কৃত্ৰিমতাহীন স্বৰ্গীয় সৌন্দৰ্য। আমাজন ক্ষত এই পূৰ্বৰ বৰ্ষাৰণ্যত 40ৰো অধিক স্তন্যপ্ৰায় প্ৰাণী, 300ৰো অধিক বনৰীয়া পক্ষী, 40ৰো অধিক সৰীসৃপ প্ৰাণী, 155ৰো অধিক পখিলা, 100ৰো অধিক কপৌৱে গোটেই বৰ্ষাৰণ্যখন জীপাল কৰিলে। পূৰ্বৰ হৃদপিণ্ডস্বৰূপ এই দিহিং পাটকাই বৰ্তমান কয়লাৰ অবাধ খনন হ'ব গৈ আছে। তেতিয়া এইখন আমাৰ, মোৰ আৰু সকলোৰে সেই আগৰ দিহিং পাটকাই হৈ থাকিবনে? অতুলনীয় অনুপম প্ৰাকৃতিক সৃষ্টিৰাজি, অফুৰন্ত শক্তিৰ উৎস প্ৰকৃতি, গছ বন কাটি কয়লাৰৰ মুক্ত খনন কাৰ্য চলাই প্ৰাকৃতিক অত্যাচাৰ নকৰিবা নিজৰ মুনাফাৰ বাবে। দিহিং পাটকাইৰ যত্ন লওক, পালন কৰক নিজৰ সন্তানৰ দৰে। গতিকে আহক, আমি সকলোৱে একগোট হৈ দিহিং পাটকাইৰ হকে থিয় দিওঁ। আমাক কয়লা নেলাগে, আমাক দিহিং পাটকাইহে লাগে।